যিবোৰে আমাৰ মন মোহে, লগতে আমি আহাৰ হিচাপেও গ্ৰহণ কৰোঁ। তেনে এবিধ আহাৰ বা ফলৰ বিষয়ে আজি আমি আলোচনা কৰিম। সেই ফলবিধ সচৰাচৰ গৰমকালি বহুত ওলোৱা দেখা যায় আৰু সকলোৱে আমি তাৰ সোৱাদ লৈছোঁ। কিন্তু সোৱাদ লওঁতে তাৰ যিবোৰ গুটি থাকে বা বীজ থাকে সেইবোৰ পেলাই দিওঁ। কিন্তু সেইবোৰ কিদৰে গজালি গজাব পাৰি সেই বিষয়ে আজি আমি আলোচনা কৰিম। এই বীজবোৰ অংকুৰিত কৰিবৰ কাৰণে পোনপ্ৰথমতে আমি কপাহ ল'ব পাৰোঁ। কপাহ বা টিচু পেপাৰ হ'লেই হ'ল, য'ত পানীখিনি বহুত দেৰি থাকিব পাৰে, অৰ্থাৎ পানীখিনি শোষণ কৰি লোৱাৰ পিছত যাতে বহুত দেৰি থাকে। চ' এইদৰে আমি কপাহে ল'লোঁ মোৰ ক্ষেত্ৰত। চ' কপাহত প্ৰথমতে পানী স্প্ৰে কৰিম। অকল পানী স্প্ৰে কৰিলেও হ'ব বা পানী ছিটিয়াই দিলেও হ'ব, যাতে তাত যিটো আৰ্দ্ৰতা সেইটো থাকে। পানীখিনি ছিটিয়াই লোৱাৰ পিছত যেতিয়া দেখা পাম যে সেইখিনি ভিজি উঠিছে, তেতিয়া সেই তৰমুজৰ গুটিবোৰ তাতে দি দিম। যিদৰে ভিডিঅ'টিত দেখুওৱা হৈছে সেইদৰে আমি লাহে লাহে তৰমুজৰ গুটিবোৰ সেই কপাহৰ মাজত ৰাখি দিম। আৰু ৰখাৰ পিছত কি কৰিম, যেতিয়া আমি দেখা পাইছোঁ যে কপাহখিনি ভিজি উঠিছে, কপাহখিনি মেৰিয়াই দিম, যাতে সেই তৰমুজৰ বীজকেইটা সেই কপাহৰ মাজত ধুনীয়াকৈ আবদ্ধ হৈ থাকে। আৰু এইদৰে আমি আবদ্ধ কৰি পুনৰ তাতে পানীৰ স্প্ৰে কৰিম, বা পানী ছিটিয়াই দিলেও হ'ব বা স্প্ৰে কৰি দিলেও হ'ব। চ' এইদৰে পানী স্প্ৰে কৰাৰ পিছত যেতিয়া গোটেই কপাহখিনি ভিজি যাব, তেতিয়া আমি কি কৰিম, সেই ভিজা কপাহখিনি আমি ধুনীয়াকৈ লহপহকৈ ৰাখিম। বহুত পানী হ'লে অলপ চেপি দিব পৰাও যায়, চেপি দিলেও কথা নাই। চ' এইদৰে কপাহখিনি ধুনীয়াকৈ ভিজাৰ পিছত আমি এটা পাত্ৰ ল'ম, এটা কণ্টেইনাৰ ল'ম। কণ্টেইনাৰটোত আমি সেই কপাহৰ সৈতে বীজকেইটা এইদৰে ভৰাই দিম। ভৰাই দিয়াৰ পিছত আমি তাৰ সাঁফৰখন মাৰি দিম, আৰু মাৰি পেলাই আমি কেইদিনমান, এটলিষ্ট 5 দিনমান, প্ৰায় 5-6 দিনমান ৰাখি দিব লাগে। 5-6 দিনমান ৰখাৰ পিছত কি অৱস্থা হয় সেইটো আমি নিজেই চালে দেখা পাম। এইদৰে কপাহ আৰু গুটিখিনি এটা কণ্টেইনাৰৰ ভিতৰত এইদৰে ভৰাই ৰাখি আমি 5 দিনৰ পিছত চাম। এতিয়া 5 দিনৰ পিছত আমি সেই কণ্টেইনাৰটো খুলি চাম। খোলাৰ লগে লগে কপাহৰ ৰংখিনি পৰিৱৰ্তন হ'ব, অৰ্থাৎ সেই বীজবোৰত যি তৰমুজৰ ৰং আছিলে কপাহত আহি যাব। আৰু লাহে লাহে আমি সেই কপাহখিনি খুলিম। কপাহৰ টুকুৰাটো আমি খোলাৰ লগে লগে ভিতৰত অলপ কালাৰ দেখাই পাম, আৰু যিবোৰ বীজ আমি দিছিলোঁ দেখা পাম সেইবোৰ অংকুৰিত হৈছে। দেখিছে আপোনালোকে ধুনীয়াকৈ অংকুৰিত হৈছে। এইদৰে আমি তৰমুজৰ বীজবোৰ কপাহৰ মাজত বা টিচু পেপাৰৰ মাজত ৰাখি পানী দি 5-6 দিনমান ৰাখি দিলে এইদৰে ধুনীয়াকৈ তাৰ পৰা গজালি ওলায়। আৰু এইদৰে গজালি ওলোৱাৰ পিছত আমি সেই গজালি ওলোৱা বীজবোৰ ধুনীয়াকৈ মাটিত সিঁচি দিলে বা মাটিত আমি পুতি দিলে তাৰ পৰা আমাৰ তৰমুজৰ গছ গজি উঠিব। এইদৰেই আমি তৰমুজৰ বীজবোৰ পেলাই দিয়াৰ পৰিৱৰ্তে এইদৰে ৰাখি পেলাই তাৰ পৰা গজালি ওলাব পাৰোঁ। আৰু এই যিবিধ সোৱাদযুক্ত আৰু শৰীৰৰ কাৰণে বহুত ভাল গুণসম্পন্ন, শৰীৰৰ কাৰণে উপকাৰী ফলবিধ আমি এইদৰে গজালিৰ পৰা আমি এইদৰে ফল পাব পাৰোঁ। ধন্যবাদ।